যদি কোনোবাই এনেকুৱা ধৰণৰ কাম কৰিছে, কিন্তু 2017 চনৰ পিছত কোনেও এনেকুৱাকৈ নতুনকৈ এডমিশ্যন দিব নোৱাৰে। 2019 চনলৈকে বোলে এডমিশ্যন দিয়া আছে, বিশেষকৈ টেটৰ ক্ষেত্ৰত যিহেতু আমি ক'লোঁ যে পাৰ্চিউ কৰিব লাগিব, তেতিয়া বোলে বহুতে বেক ডেট বা এনেকুৱা ধৰণৰ অন্যায় কৰি পেলাই বা দুৰ্নীতি কৰি পেলাই দিয়া হৈছে। এনেকুৱা যদি কোনোবা ব্যক্তি ধৰিব পাৰোঁ, আমি কঠিনতকৈ কঠিন শাস্তি দিবলৈ গৈ আছোঁ। মই সেইকাৰণে কৈছোঁ যে কাৰোবাক যদি আমি ডিটেক্ট কৰোঁ, আপোনালোকৰ যদি কোনোবা এনেকুৱা হয় আপোনালোকেও আমাক জনাওক, আমি সেই ব্যক্তিসকলক কঠোৰতকৈ কঠোৰ শাস্তি দিম।